নমস্কাৰ প্ৰিয় দৰ্শক ডি প্ৰাইমছলৈ সকলোকে স্বাগতম জনাইছো মই পাৰ্থ বৰা প্ৰিয় দৰ্শক আজি এটা ঐতিহাসিক দিন বুলি ক'ব লাগিব কাৰণ দেশৰ উচ্চতম ন্যায়ালয়ে আজি এটা ঐতিহাসিক ৰায় প্ৰদান কৰিলে পাঁচজনীয়া এখন সাংবিধানিক বিচাৰপীঠে দেশৰ মুখ্য ন্যায়াধীশ DY চন্দ্ৰচূড়ৰ নেতৃত্বত গঠন হোৱা এখন সাংবিধানিক বিচাৰপীঠে সমকামী বিবাহ সন্দৰ্ভত কেতবোৰ ৰায় প্ৰদান কৰিছে পাঁচজনীয়া বিচাৰপীঠৰ চাৰিজনৰে প্ৰতিজনৰে পৃথক পৃথক ৰায় পাঁচজন ন্যায়াধীশৰ চাৰিটা ৰায় আৰু প্ৰথমটো ৰায় পাঠ কৰিছিলে দেশৰ মুখ্য ন্যায়াধীশ DY চন্দ্ৰচূড়ে যদি সামাৰাইজ কৰা যায় আজি যি ৰায় সেই ৰায় যদি সামাৰাইজ কৰা যায় সাৰমৰ্ম বিশ্লেষণ কৰা যায় আজিৰ ৰায় প্ৰদানৰ যোগেদি সমকামী বিবাহৰ বৈধতা প্ৰদান কৰা নহল যিসকল আবেদনকাৰী তেওঁলোকে বিচাৰিছিলে আমাৰ দেশৰ যি বিশেষ বিবাহ আইন স্পেশাল মেৰিজ এক্ট 1954 আছে সেই স্পেশাল মেৰিজ এক্টত সমকামী সকলক অন্তৰ্ভুক্ত কৰা হওক সেই কথাৰ পোষকতা কৰি আবেদন কৰিছিল প্ৰায় 21 গৰাকী আবেদনকাৰীয়ে উচ্চতম ন্যায়ালয়ত আবেদন কৰিছিল 377 নিষিদ্ধ হোৱাৰ পিছত এক পত্ৰ ৰচনা হৈছিল যাতে সমকামী লোকসকলে বিবাহৰ মৰ্যাদা বা বিবাহৰ অনুমতি পায় যদিও আজি উচ্চতম ন্যায়ালয়ে সমকামী লোকসকলে দাম্পত্য জীৱন আৰম্ভ কৰাৰ সম্পূৰ্ণ অধিকাৰ আছে বুলি ক'লে আৰু সংবিধানৰ যিসমূহ এক্সিস্টিং আৰ্টিকেল আছে সেই অনুচ্ছেদসমূহে কোনোবাই যদি সমকামী ব্যক্তিয়ে দাম্পত্য জীৱন আৰম্ভ কৰে সেই অনুচ্ছেদসমূহে সম্পূৰ্ণ সুৰক্ষা প্ৰদান কৰে বুলি যদিও পাঁচজনীয়া সাংবিধানিক বিচাৰপীঠে উল্লেখ কৰিলে কিন্তু বিবাহৰ মৰ্যাদা বা বৈধতা প্ৰদান কৰাৰ পৰা বিৰত থাকিলে আইন প্ৰণয়নৰ গোটেই বিষয়টো সংসদৰ বিষয় বুলি কৈ উচ্চতম ন্যায়ালয়ে কিন্তু বিশেষ বিবাহ আইন 1954ত সমকামীসকলক অন্তৰ্ভুক্ত নকৰিলে এই বাতৰিয়ে শিৰোনাম দখল কৰিছে আলোচনা কৰিম বুজিবলৈ চেষ্টা কৰিম আৰু এটা গুৰুত্বপূৰ্ণ কথা দেশৰ মুখ্য ন্যায়াধীশ গৰাকীয়ে কৈছে সমকামীৰ প্ৰৱণতা একেবাৰে প্ৰাকৃতিক এবছলিউটলি নেচাৰেল এজন পুৰুষ যেনেকৈ পুৰুষ এজন মহিলা এগৰাকী মহিলা যেনেকৈ মহিলা অনুৰূপ ধৰণে এজন সমকামী ব্যক্তি আৰু সোসাইটিয়ে এই ধাৰণাটো গ্ৰহণ কৰিব নোৱাৰাৰ কাৰণে আজিৰ তাৰিখত প্ৰয়োজন হৈছে সেন্সিটাইজেশনৰ কিছুমান প্ৰগ্ৰাম লোৱাৰ আৰু সেন্সিটাইজেশনৰ প্ৰগ্ৰাম লোৱাৰ দায়িত্ব কেন্দ্ৰীয় চৰকাৰৰ আৰু এটা কথা উল্লেখ কৰি থওঁ কেন্দ্ৰীয় চৰকাৰে কিন্তু নিজৰ যেতিয়া শপতনামা দাখিল কৰিছিল উচ্চতম ন্যায়ালয়ত কেন্দ্ৰীয় চৰকাৰে কিন্তু সমকামী লোকসকলক বিবাহৰ অনুমতি প্ৰদান কৰা বা তেওঁলোকৰ দাম্পত্য জীৱনক বিবাহৰ নাম দিয়াৰ যি প্ৰক্ৰিয়া সেই প্ৰক্ৰিয়া বিৰোধিতা কৰিছিল উচ্চতম ন্যায়ালয়ে কৈছিলে বিবাহ সম্বন্ধীয় কোনো আইন চেঞ্জ নকৰিবলৈ সংশোধনী নঘটাবলৈ আমি বিশ্লেষণ কৰিম আমাৰ ষ্টুডিঅ'ত ডাঙৰ পেনেল আমাৰ ষ্টুডিঅ'ত উপস্থিত আছে স্বাতী বিধান বৰুৱা অধিবক্তা গুৱাহাটী উচ্চ ন্যায়ালয় অমূল্য গৌতম এনাজৰীৰ সদস্য আৰু এগৰাকী ছাত্ৰী দশম শ্ৰেণীৰ ছাত্ৰী চালিনী তালুকদাৰ আমাৰ সৈতে ষ্টুডিঅ'ত উপস্থিত আছে তেওঁ শিক্ষাৰ্থী টাটা ইনষ্টিটিউট অফ ছ'চিয়েল ছায়েন্সৰ ঋতুপৰ্ণা নেওগ সংযুক্ত হোৱাৰ কথা আছিল কিছু সময়ৰ পিছত সংযুক্ত হ'ব চাগৈ তেওঁ ডিব্ৰুগড়ৰ পৰা আদিল আহমেদ আমাৰ সৈতে সংযুক্ত হৈ আছে উচ্চতম ন্যায়ালয়ৰ অধিবক্তা আৰু তাৰ সমান্তৰালকৈ আমাৰ সৈতে সংযুক্ত হৈ আছে ইন্দ্ৰাণী চক্ৰৱৰ্তী তেওঁ এনাজৰীৰ সদস্য আৰু ইন্দ্ৰাণী চক্ৰৱৰ্তী হৈছে অমূল্য গৌতমৰ মাতৃ গতিকে সকলো কথা আলোচনা কৰিম বা এই জাজমেন্টে কি আশাৰ বতৰা কঢ়িয়াইছে তেওঁলোকে এই জাজমেন্টটো কেনেদৰে গ্ৰহণ কৰে সকলো আলোচনা কৰিম কিন্তু মই প্ৰথমতেই মোৰ সৈতে দিল্লীৰ পৰা সংযুক্ত হৈ থকা আদিল আহমেদ অধিবক্তা এডভোকেট অন ৰেকৰ্ড সুপ্ৰিম কোৰ্ট অফ ইণ্ডিয়া তেওঁৰ ওচৰলৈ যাব বিচাৰিছো প্ৰথমটো প্ৰতিক্ৰিয়া আদিল আপোনাৰ পৰা আৰম্ভ কৰিছো আপুনি কেনেদৰে বিশ্লেষণ কৰে আপোনাৰ দৃষ্টিভংগী কি এই জাজমেন্টটোক লৈ গোটেই সমকামী বিবাহৰ গোটেই বিষয়টো ধূসৰ হৈ থাকিলে দাম্পত্য জীৱন আৰম্ভ কৰাৰ সম্পূৰ্ণ অধিকাৰ আছে তাৰ সমান্তৰালকৈ বিবাহৰ মৰ্যাদাও দিয়া নাই আপুনি কেনেদৰে চাই আদিল নমস্কাৰ আজি যোনটো জাজমেন্ট দিয়া হৈছে মাননীয় সুপ্ৰিম কোৰ্টে যোনটো আদিল অকমান আপোনাক ৰখাম অডিঅ'ৰ কিছু সমস্যা আছে আপোনাক অকমান ৰখাব লাগিব অডিঅ' যেতিয়া পাওঁ মই পুনৰ আপোনাৰ সৈতে সংযুক্ত হ'ম মই ষ্টুডিঅ'লৈ আহিব বিচাৰিম স্বাতী বিধান বৰুৱা আপুনি কেনেদৰে চাই জাজমেন্টটো আপোনাৰ দৃষ্টিভংগী কি আজি জাজমেন্টৰ প্ৰনাউন্সমেন্টে মই নিজে কোৰ্ট ৰুমত উপস্থিত আছিলোঁ আৰু মই আপোনালোকে গম পাই মই জাষ্ট অলপ আগতে আহি পালোঁ দিল্লীৰ পৰা উইথ দিছ জাজমেন্ট আৰু এই জাজমেন্টখিনি মই নিজে চাৰ্কুলেট কৰিছোঁ আপোনালোকক চবকে তো what I felt is there are various agreements and disagreements in the entire judgment মোৰ entire judgmentখিনিতে agreement disagreement বহুতখিনি বস্তু আছে কনসেনসাস নাছিলে একোই নাছিলে till the moment Supreme Court কৈ আছে যে only transgender marriage is valid transgender যিবিলাকে heterosexual relationshipত আছে মানে আপুনি অৰ্থটো বুজিব চেষ্টা কৰক মানে
ট্ৰান্সজেন্ডাৰৰ ভিতৰতো বিভাজন কৰা হৈছে যে কোনবিলাক ট্ৰান্সজেন্ডাৰৰ মানে ট্ৰান্সজেন্ডাৰৰ ৰিলেশ্যনশ্বিপবিলাক ভ্যালিড বুলি ধৰি লোৱা হ'ব দোজ হু হেভ আণ্ডাৰগন সাৰ্জাৰীজ those who have completely changed from male to female or female to male, and those after the surgery, after the medical process, those who have came in an heterosexual relationship, only their relationship and marriage will be termed as valid. আমি যদি আজিৰ এই জাজমেণ্টখিনিক আৰু অলপ যদি আমি অলপ ৰিচাৰ্চ কৰোঁ তেনেহ'লে আমি পাম ইন্সপেক্টৰ জেনেৰেল ভাৰ্চেছ অৰুণ কুমাৰৰ এটা জাজমেণ্ট আছে মাদ্ৰাজ হাইকোৰ্টত আৰু যেইখিনি যিটো জাজমেণ্ট আমাৰ ইয়াতেও কোৱা হৈছে ডিছকাছ কৰা হৈছে অলপ তাৰ ইনগ্ৰিডিয়েণ্টছ তাতে ক্লিয়াৰলি কোৱা হৈছিলে যে ছেকশ্যন 5 অফ দ্য হিন্দু মেৰেজ এক্ট দ্য ৱৰ্ড ব্ৰাইডৰ ডেফিনেশ্যনতো ট্ৰান্স ওমেন ইজ ইনক্লুডেড জাজমেণ্টটোত যিটো অৰুণ কুমাৰ ভাৰ্চেছ ইন্সপেক্টৰ জেনেৰেলৰ জাজমেণ্ট আছে স্পেচিয়েল মেৰেজ এক্টৰ কিন্তু ইয়াতে কি কৈছে মেন আৰু বায়োলজিক্যাল ওমেনৰ কথাটো কৈছে SMA is related to biological women and biological men যদিওবা কৈছে but once you change your gender then you are no longer to be an classified under the gender identity or classified to be as a gender dysphoric person, right? Then you can also be termed as a biological male, either as biological male or as biological female. পুৰুষ এগৰাকী চিকিৎসা বিজ্ঞানৰ পদ্ধতিৰে মহিলা হৈছে নাৰী এগৰাকী পুৰুষ হৈছে গতিকে তেওঁ বায়োলজিক্যাল মেনে হ'ব হয় yes তো সেই কাৰণে কোৱা হৈছে দোজ মানে ট্ৰান্সজেন্ডাৰ্স হু আৰ ইন হেটেৰোসেক্সুৱেল ৰিলেশনশিপ অনলি देयर ম্যাৰেজ ইজ ভ্যালিড হয় ৰেষ্ট হোমোসেক্সুৱেলৰ ক্ষেত্ৰত পাঁচজনীয়া বিচাৰপীঠে কৈছে যে ইট ইজ ইনভ্যালিড and আমি তাৰ কাৰণে কোনো এসএমএ আমি এমেন্ড নকৰো বা ইয়ে নকৰো মই হেতুৱে জানিব বিচাৰিছো এসএমএ এমেন্ড নকৰে স্পেশাল মেৰেজ এক্টক এমেন্ড কৰা নহব সংশোধনী ঘটোৱা নহব কিন্তু তাৰ লগতে ডিৱাই চন্দ্ৰচূড় যদি আপুনি তেওঁৰ যিটো প্ৰতিলিপি ৰায়দানৰ যি প্ৰতিলিপি সেই প্ৰতিলিপিটো যদি চাই তেওঁ কিন্তু দাম্পত্য সমকামী দম্পতিৰ সকলো অধিকাৰ সুনিশ্চিত সংবিধানে কৰে বুলি কৈছে নহয় জানো কৰে মই আহিম কৰে বাট হেতুলে আকৌ ডিসএগ্ৰিমেন্ট কৰিছে বাকিবিলাকে হেতুলে বাকিসকলে হেতুলে ডিসএগ্ৰিমেন্ট কৰিছে যদি সংবিধানে সমকামী দম্পতিক সুৰক্ষা সুনিশ্চিত কৰে তেতিয়া সেই সমকামী দম্পতিৰ যি ৰিলেশন সেই ৰিলেশনটোক বিবাহ বুলি কোৱাত সমস্যা ক'ত ই এক প্ৰশ্ন যেটো প্ৰশ্ন উত্তৰ আজি জাজমেন্টত পোৱা নগল আদিল হুছেইন I can hear you now. আপোনাৰ বিশ্লেষণ বিচাৰিম যেনেকে স্পিকাৰে কৈ আছিল অথনি যে যোনটো LGBTQIA+ সিহঁতৰ মাজতো এটা ডিফাৰেন্সিয়েট কৰা হৈছে যে only transgenders who are in a heterosexual relationship সিহঁতৰ বস্তুটোকে ৰেকগনিশ্যন দিয়া হ'ব হেতুটো কিন্তু লৈ পেলাই বাকি জাজেস কিছুমান আছে যে ডিসএগ্ৰিও কৰিছে তো এতিয়া কথাটো হৈছে দিস ইজ জাস্ট ওয়ান অ্যাসপেক্ট queer fraternity or যদি মই কওঁ সেম কেৱল এটা অংক আছিল হয় কিন্তু ফাইনালি জাজমেন্টে যেনেকে বুজাব বিচাৰিছে এন্ড বাই মেজৰিটি অফ 3:2 আৰু 3:2 ৰেশিওটো ৰাখা এই কাৰণে ইম্পৰ্টেন্ট যে এটো নহয় আদিল মই পুনৰ আপোনাৰ ওচৰলৈ যাম সংযোগ কিছু বিচ্ছিন্ন হৈছে সংযোগ শুদ্ধকৈ ভালকৈ স্থাপন হ'লে পুনৰ মই আপোনাৰ ওচৰলৈ যাম মিলিন আমাৰ সৈতে সংযুক্ত হৈ আছে মিলিন দত্ত প্ৰতিষ্ঠাপক এনাজুৰি তেওঁ আমাৰ সৈতে গুৱাহাটীৰ পৰা সংযুক্ত হৈছে মিলিন আপোনাৰ ওচৰলৈ যাম আপুনি জাজমেন্টক কেনেদৰে বিশ্লেষণ কৰে আপোনাৰ দৃষ্টিভংগী কি জাজমেন্টক আজিৰ যি উচ্চতম ন্যায়ালয়ৰ এক ৰায় বহুতে ইয়াক ঐতিহাসিক ৰায় বুলিও কৈছে কিন্তু আপুনি কেনেদৰে গ্ৰহণ কৰে ৰায়টোক মিলিন হয় মই অকমান ডিসঅপয়েন্টেড কাৰণ পাঁচজনৰ ভিতৰত দুজনে আমাক সাপোর্ট কৰিলে আমি তো দুজন কৰা হেতু এটা ওকে ইউ ক্যান অলসো হেতু এটা কি বুলি কয় পজিটিভ বুলিও চাব পাৰি কিন্তু তিনিজনে নকৰিলে তাৰ ভিতৰত এগৰাকী মহিলাও নকৰিলে আৰু সদায় এইটোৱে দেখা যায় যোনবোৰ প্ৰিভিলেজ সিস মেন এটা মই ট্ৰান্স মেন হয় যোনবোৰ প্ৰিভিলেজ হয় সবতকে প্ৰিভিলেজ মেনে হয় তাকো আকৌ সিস মেন আৰু সেই 80% অফ দেম মানে পাঁচজনৰ ভিতৰত চাৰিজনে সিস মেন আছিলে আৰু তাৰ ভিতৰত দুজনে আমাক সাপোর্ট কৰিলে দুজনে সাপোর্ট নকৰিলে আৰু মহিলাগৰাকীও নকৰিলে তো আই এম মোৰ ডিসঅপয়েন্টেড উইথ দি লেডি জাজ কাৰণ তেওঁটো বুজিব লাগিছিলে কিয় বুজিব লাগিছিল তেওঁ দ্যাট ইজ দ্য পইণ্ট কিয় বুজিব লাগিছিল মিলিন কিয় বুজিব লাগিছিল তেওঁ
why are expecting মহিলা গৰাকীয়ে কিয় বুজিব লাগিছিল she is কাৰণ also মহিলা is less privileged than man, right? Okay. Right, তেওঁ at বহুত যে cis menৰ যিমান privilege আছে মহিলা গৰাকী সিমান নাই আৰু আমিতো বহুত তলতে আছো কিন্তু মহিলা গৰাকী নাই সেইকাৰণে মই এক্সপেক্ট কৰিছিল কাৰণ যেতিয়া আপোনালোকে এটা প্ৰিভিলেজ থাকে যোনবোৰ মানুহৰ প্ৰিভিলেজ থাকে তেওঁলোকে জেনেৰেলি বুজি নাপায় যাৰ সেইটো প্ৰিভিলেজ অধিকাৰ নাই সিহঁতৰ কথা বুজি নাপায় তেওঁলোকৰ ভাষা হেৰি ক'ব ৰাইট মহিলা গৰাকীয়ে জানে অকমান কি তেওঁৰো মতা মানুহৰ সমান যিমান ৰাইট তেওঁ তাত নাই তেওঁতো বুজিব লাগিছিল ৰাইট তাতকৈতো আমি বহুত তলত আছো সেইটো এটা কথা সেকেন্ডটো কথা হ'ল লাইফৰ পাৰ্টনাৰ ধুনাত মানে পাৰ্টনাৰ চুজ কৰাটো এজন মানুহৰ জীৱনৰ one of the most important decision হয় right আৰু যদি সেই ডিসিশন যদি আমি নিজৰ কৰিব নোৱাৰো আমাৰ যদি হেতু ৰাইটে নাই হেতু যদি ফ্ৰীডমে নাই তেনেহলে অসম কি ইন্ডিয়া কোৰ সবতকৈ ডাঙৰ ডেমক্ৰেসি হ'ল what democracy is that we cannot find our own democracy মিলিন কিন্তু মুখ্য ন্যায়াধীশ গৰাকীয়ে বা একাধিক ন্যায়াধীশে কিন্তু দাম্পত্য জীৱন সমকামী লোকসকলে আৰম্ভ কৰাৰ সম্পূৰ্ণ অধিকাৰ আছে আৰু তেওঁলোকক সুৰক্ষা এক্সিস্টিং যি ল সেই লয়ে প্ৰদান কৰে বুলি কৈছে আৰু সুৰক্ষা দিয়াৰ দায়িত্ব চৰকাৰৰ এই সন্দৰ্ভত চৰকাৰক এখন কমিটি গঠন কৰিবলৈও কৈছে কিন্তু যদিহে দাম্পত্য জীৱন আৰম্ভ কৰিব পৰা যায় সেই দাম্পত্য জীৱনক বিবাহৰ নাম কিয় দিব পৰা নাযায় এই প্ৰশ্নৰ আজি তাৰিখত উদ্ভৱ হৈছে এগৰাকী ন্যায়াধীশে ক'ব বিচাৰিছে স্পেশাল মেৰিজ এক্টত বায়োলজিক্যাল মেন আৰু উইমেনৰ কথা আছে আৰু এইখন আইনৰ ভিত্তিতে যেহেতু বিবাহিত মহিলাসকল শোষিত নিষ্পিত হয় বিবাহিত মহিলাসকলৰ শোষণ নিষ্পেষণ প্ৰতিৰোধ কৰিবলৈ কিছু আইন আছে গতিকে যদিহে স্পেশাল মেৰিজ এক্টত আমি সমকামী লোকসকলক ইনক্লুড কৰোঁ ইনভলভ কৰোঁ এংগেজ কৰোঁ বা তেওঁলোকক অন্তৰ্ভুক্ত কৰা হয় বিবাহিত মহিলাসকলৰ যি শোষণ আৰু নিষ্পেষণৰ কাৰণে যিবোৰ আইন আছে সেইবোৰ আইন নাল এণ্ড ভইড হৈ যোৱাৰ সম্ভাৱনা আছে বুলি এজন ন্যায়াধীশে কৈছে মই আদিলৰ ওচৰলৈ যাম আদিল যদি আপুনি শুনি আছে হয় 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 কক শুনি আছো কক সো ইয়াত এতিয়া সিভিল ইউনিয়নৰ ৰেকগনিশনটো ঠিক দিছে কিন্তু দি এন্টায়াৰ পেটিশন বা ব্যাচ অফ কেसेस वाज अबाउट राइट टू मैरी क्यों बिकॉज marriage has legal incidence that couples or identity থাকে individuals or respective rights থাকে তো হিয়তৰ মাজত যদি ডিফাৰেন্স অফ অপিনিয়ন হয় হিয়তে সেপাৰেট হ'ব বিচাৰিছে কি কনসিকুৱেন্সেস হ'ব নাও ফৰ ইনস্টেন্স ইয়াত দুজন judge including the CJI and Justice Call has said section 5 subsection 3 of the adoption rules is unconstitutional karan it speculates a stable family. Now what is stable family? Key definition. So that becomes arbitrary because it is not necessary যে খালি এটা heterosexual couple মাজত stable family হ'ব পাৰে so হেকাৰণে they have differed in opinion কিন্তু বাকি তিনিজনে এটো আপহেল কৰিছে কৈছে যে নাই আমি হেই we cannot plunge the society to that kind of a risk but আকৌ হেতুৱে কথা আহি আছে বেলেগ ইনসিডেন্টস বোৰ আছে যেনেকে incidents of law provident fund insurance right হেবোৰ ঠিক আছে allow কৰা হৈছে কিন্তু how far will they be allowed হেবোৰ সব স্পেকুলেশনত এৰা গৈছে আৰু কোৱা হৈছে যে হাই পাৱাৰ্ড কমিটি এখন গঠন কৰা হ'ব যোনটো ইউনিয়ন অফ ইন্ডিয়া আন্ডাৰটেকিং দিছিলে but to examine again civil union not to examine such relationships from the point of a marriage হয় সেইকাৰণে মই কৈছো গোটেই ছবিখন দুখৰ এতিয়াও হৈ আছে মই এতিয়া ষ্টুডিঅত আৰু কেইগৰাকীমান অতিথি আমাৰ সৈতে সংযুক্ত হৈছে অমূল্য গৌতম দশম শ্ৰেণীৰ ছাত্ৰী দিল্লী গুৱাহাটীৰ এখন বিদ্যালয়ৰ আপুনি আপোনাৰ দৃষ্টিভংগী কি আপুনি যিখিনি জাজমেন্টত যিখিনি কথা কোৱা হৈছে সেই সকলোখিনি বুজি পাইছে আজি আমাৰ সুপ্ৰিম কোৰ্টে ভাৰ্ডিক্টটো পাস কৰিলে and since I am a teenager I don't know what happened but মই wait কৰিছিলো till the last result came out আৰু it disturbed me because I believe that a person is considered a human only because only when he has his fundamental rights he has to exercise his fundamental rights which are the marriage adoption হেতু মই খুদি অধিবক্তা আছে ম্যাৰেজক ফান্ডামেন্টাল ৰাইট নহয় বুলি জাজমেন্টত কোৱা আছে স্বাতী নহয় জানো marriage is not a fundamental right pursuant to the homosexual community but not for the transgender community হয় কক অমূল্য তেতিয়া মোৰ বাস এটো ফিল হল যে আমাৰ সোসাইটিয়ে এতিয়া লোকে বুজিয়ে পোৱা নাই আমাক মানুহ মানিয়ে লোৱা নাই
that hit me hard. আপুনি দশম শ্ৰেণীৰ ছাত্ৰী গুৱাহাটীৰ এখন স্কুলত আপোনাৰ স্কুলত কেনেকুৱা পৰিৱেশ আপুনি স্কুলত আপুনি সহজভাৱে আপোনাৰ পঢ়া শুনা আগবঢ়াই লৈ যাব পাৰিছেনে পঢ়া শুনা বঢ়াই যাব পাৰিছো but my classmates, they are not very supportive, I would say, but my faculty is very good, very supportive. Faculty support কৰে Yes. মই মাতৃ আছে ইন্দ্ৰাণী চক্ৰৱৰ্তী তেওঁ এনাজৰী সদস্য এনাজৰী যিটো সংঘ যিটো অনুষ্ঠান যিটো প্ৰতিষ্ঠানে LGBTQIA+ অধিকাৰৰ কাৰণে কাম কৰি আহিছে ইন্দ্ৰাণী চক্ৰৱৰ্তী বাইদেউ আপোনাৰ পৰা জানিব বিচাৰিম ঘৰত কেনেকুৱা এক ষ্ট্ৰাগল কৰিবলগীয়া হৈছে ঘৰৰ যুঁজখন কেনেকুৱা এগৰাকী ট্ৰেন্সওমেনৰ মাতৃ হিচাপে হয় আমি যেতিয়া গম পালো মই মা হিচাপে সৰু থাকোতে গম পাইছো যে মোৰ বাচ্চা অলপ ডিফাৰেন্ট হয় তাইৰ ইচ্ছাবোৰ বেলেগ মানে টিপিক্যাল লৰাৰ নিচিনা নহয় মোৰ বাচ্চাই সৰুৰ পৰাই পুতলা খেলি ভাল পায় মোৰ কাপোৰ কানি পিন্ধি ভাল পায় তো হেইটো আমি কেতিয়াও আমি মানে আমাৰ পাৰ্সোনালি আমি কেতিয়াও হেইটো বেয়া পোৱা নাই কাৰণ এভৰি ইন্ডিভিজুৱেল হ্যাজ ডিফাৰেন্ট টেষ্টস আমি বুলি কওঁতে ইয়েস পিতৃ আৰু মাতৃ দুজনৰ কথা মানে মোৰ হাজবেণ্ড আৰু মই আমি দুজনে আমাৰ কাৰণে হেতু কেতিয়াও মানে অদ্ভুত কিবা এটা আমাৰ কাৰণে ফিল হোৱা নাই আৰু আমি ইমান এটা নাজানিলেও আমি এট লিষ্ট এবাউট দিস কমিউনিটি আমি জানিছিলো যে মানুহ খালি মতা আৰু মাইকী নহয় মেল ফিমেলৰ বাহিৰতো জেন্ডাৰস আছে হেতু মানে আমাৰ অলপ জানা আছিলে পুরা কমপ্লিট না জানা নাছিলে কিন্তু মানে এইখিনি আমি জানিছিলো যে আদার দেন মানে মেল এন্ড ফিমেল আৰু জেন্ডারস আছে তাৰ পিছতো যেতিয়া তাই ডাঙৰ হলতে তাই পিউবাৰ্টি টাইমত হেইটোৱে টাইম হয় তাই যেতিয়া কাম আউট কৰিলে কাম আউট কৰোতে তেতিয়া লকডাউনো আছিলে আমি মানে ডিস্টার্বড হৈ গলো যে তাই যেহেতু তাই ডিপ্ৰেছনত গুছি গৈছিলে তাই লেস এক্সপ্ৰেছিভ আছিলে খুব ইন্ট্ৰোভাৰ্ট আছিলে তাই নিজকে এক্সপ্ৰেছ কৰিব পৰা নাই তেতিয়া তাই মানে বেমাৰ হৈ গল বেমাৰ হতে আমি ডক্টৰছ যোনটো ফ্যামিলিত যোনটো মানে মা দেউতাকে কৰে আমি হেইটোৱে কৰিলো কিন্তু ডক্টৰছৰ এটিটিউডটো কেনেকুৱা আছে ডক্টৰছৰ এটিটিউড তেতিয়া মানে কি তাইৰ হেই চেকআপ টেকআপ হৈ আছে কি হৈ আছে আমি নিজেও বুজি নাপাও যে what is the reason behind her depression তেতিয়া মানে এদিন তাইৰ দেউতাকক কলে যে তোমালোকে মোক যে লৰা বুলি ভাবিছা মইতো কোনো বৈধ্যই লৰা নহয় মই ছোৱালী মোৰ নিজৰ বডিটো মোৰ ভাল নালাগে তো মই মাৰি পেলাম নিজকে হেই সুইসাইডাল এটা টেন্ডেন্সি আহি গৈছিলে তাইৰ তো হেই কথাটো কোতে মানে দেউতা তেতিয়া কলে কিয় তুমি বেয়া পোৱা তোমাৰ বডিটো হেতু টাইম মোক কব পৰা নাছিলে কিন্তু তাই দেউতাকক কলে যে কি প্ৰবলেম যেতিয়া হুদুতে হেতুৱে কলে তেতিয়া দেউতাকে কলে তোমাৰ কি ভাবা তুমি তেতিয়া তাই কলে যে মই কোনো বৈধ্যে লৰা নহয় মই এজনী ছোৱালী আৰু মোৰ বডিটো এটা ভুল এটো এটা মই নিজে এজন মিছা তো হেতু মানে খুব ট্ৰিগাৰ কৰি গল দেউতাকে তেতিয়া কৈছে তুমি মৰি কিনে কি প্ৰুফ কৰিব বিচাৰ মৰি গলেতো সব হে তুমি হেৰি কৰিব নোৱাৰা আৰু তুমি মোৰ বাচ্চা তুমি কেতিয়াও ভুল হ'ব নোৱাৰা মই তোমাৰ বডিটো তুমি বেয়া পোৱা মই তোমাৰ বডিটোও ঠিক কৰি দিম হেতু মোৰ দায়িত্ব তোমাক মই এই বডিটোও যদি আমি দিছো তাহলে আমি তোমাৰ বডিটো ৰেক্টিফাই কৰি দিম অমূল্য গৌতম লাকি ইমান সাপোৰ্টিভ পেৰেন্টস পাইছে কিন্তু সকলো সাগৈ ট্ৰান্সজেন্ডাৰ শিশু সেই ধৰণৰ ইন্টাৰসেক্স শিশু সেই ধৰণৰ সাগে তেওঁলোক ভাগ্যবান নহয় আৰু এগৰাকী আছে আমাৰ সৈতে সংযুক্ত হৈ এগৰাকী অতিথি আমাৰ সৈতে সংযুক্ত হৈ আছে তেওঁৰ সৈতে সংযুক্ত হম শালিনী তালুকদাৰ আপুনি টাটা ইনষ্টিটিউট অফ সোশ্যাল সায়েন্সৰ শিক্ষাৰ্থী আপুনি কেনেদৰে গ্ৰহণ কৰিছে আজি জাজমেন্টটো কন্ট্ৰাডিকশন আছে কিন্তু যথেষ্ট স্যাৰ মইতো ভাবো কি বহুত ক্ষেত্ৰত মানে মই এবসাৰ্ডো পাইছো কিছুমান কথা কাৰণ সিভিল ইউনিয়ন যদি গ্ৰান্ট কৰিব পাৰিছে ট্ৰান্সজেন্ডাৰক যদি right to marriage grant কৰিব পাৰিছে তেনেহলে সেম সেক্স ম্যাৰেজটো ডিক্লাইন কৰাৰ মানে কোনো দৰকাৰ নাছিলে আৰু মোৰ বৰ বেছি এটা আশাও নাছিলে ইণ্ডিয়াৰ পৰা কাৰণ ঋষি সুনাক যেতিয়া গভৰ্নমেন্ট অফ ইণ্ডিয়া কাৰেন্ট স্পেশালি দ্য কাৰেন্ট ওয়ান কাৰণ বহুত আই থিংক পলিটিক্যাল ইন্টেনশনস মানে আৰ বিহাইণ্ড দিস আই ফিল So, given the current government, which is very right-wing, আৰু হাঁহি উঠিব লাগে কাৰণ আমি ইন্দ্ৰাণী মেম মই যেতিয়া আমি এনাজৰিত একেলগে বহি কথা পাতো তাতে আমি কথা পাতো কি যেতিয়া আমি হিন্দু ৰিলিজিয়নটোৰ কথা পাতো নহয় তাতে তেনেকুৱা একো মানে হোমোফোবিয়াৰ মানে প্ৰেজেন্স নাই তেনেকে আপুনি যদি এনশিয়েন্ট
কালচাৰলৈকে যায় কথাটো ইয়াত সোমাই নাহে ধৰ্মৰ কথাটো সোমাই নাহে মানুহৰ মাইণ্ডছেট সলনি হ'ব এক্সেক্টলি চ' লাইক মোৰ মানে কি হৈ আছে মানুহে মানে চব বস্তু মিলাই আনি আছে ইয়াতে গভৰ্ণমেণ্টে এতিয়া এনেকুৱা হৈ গৈছে কি মানে LGBTQ এনেকুৱা হয় অলপ চেলেঞ্জিং হয় বস্তুটো আৰু দ্যাট ইজ নট সামথিং দ্য গভৰ্ণমেণ্ট উড টেক ইন বাট again তাহতে হেতুৱে নুবুজে কি তাহতৰ ধৰ্মটোৰ কথাই তাহতে বেছিকে এৱেৰ নহয় সেইকাৰণে তাহতে ৰিটেলিয়েট কৰি আছে কিন্তু ইয়াত এটা কথা স্পষ্ট কৰি দিব বিচাৰিছো গভৰ্ণমেণ্ট অফ ইণ্ডিয়া এফিডেভিটৰ যোগেদি ভাৰত চৰকাৰে এফিডেভিটৰ যোগেদি ইউনিয়ন অফ ইণ্ডিয়া এফিডেভিটৰ যোগেদি সমকামীৰ বিবাহৰ বিৰোধিতা কৰিছিলে আৰু স্পেচিয়েল মেৰিজ এক্ট চেঞ্জ নকৰিবলৈ উচ্চতম ন্যায়ালয়ে কৈছিলে যেহেতু উচ্চতম ন্যায়ালয়ৰ ভাৰ্ডিক দেশৰ সৰ্বোচ্চ এখন ন্যায়ালয় গতিকে সেই ভাৰ্ডিক এই মুহূৰ্তত দেশৰ প্ৰতিজন জনগণে গ্ৰহণ কৰিব লাগিব এই যি ৰায় আহিলে এই ৰায়ক প্ৰত্যাহ্বান জনাই এপ্লিকেণ্টসমূহে পুনৰ উচ্চতম ন্যায়ালয়ৰ কাষ চাপিব পাৰে আৰু অনাগত সময়ত সংসদৰ মজিয়াত LGBTQIA+ কমিউনিটিক সমকামী বিবাহৰ মৰ্যাদা প্ৰদান কৰি আইন এখন গৃহীত নহ'ব বুলিও ক'ব নোৱাৰি এনেকুৱা এটা দিন আহিব পাৰে যিটো দিনত সংসদৰ মজিয়াতে তেনেধৰণৰ আইন এখন সংখ্যাগৰিষ্ঠতাই গৃহীত কৰাৰ অৱকাশ আছে অৱকাশ নাই বুলি ক'ব নোৱাৰি কিন্তু মই স্বাতী পুনৰ আপোনাৰ ওচৰলৈ আহিম বিবাহ ফাণ্ডামেণ্টেল ৰাইট নহয় ইন আ ৱে বুলিও কৈছে আপুনি কেনেদৰে চাই সেইটো মানে being a trans মই হেতুৰ অনুভূতিটো এই কাৰণে কৰা নাই because right to marry derive from the very judgment of Nalsa আমাৰ যিখন 2014-15 এপ্ৰিলত যিখিনি নালসা জাজমেন্ট যেতিয়া pronouncement হৈছিলে by a division bench of the Supreme Court Nalsa clearly specifically mention আছে the transgender will have right to adoption right of property inheritance right to marry each and every right amak di dia hoisile which was clearly been discussed by virtue of the yogyakarta principles secondly jetia madras high court e jetia interpret korile section 5 of the hindu marriage act HMA teteo ami amar nijor odhikar paisu even aji jodi apuni entire sarita judgment passed korise sarita judgment jodi apuni clearly saboloi jay sposto ke mention ase that the transgender who are in heterosexual relationship their marriage is termed valid as per the various personal laws and as per the existing laws hoy সমস্যাটো হৈছে যেহেতু ট্রান্সজেন্ডার হয় আৰু এটা বস্তু ইয়াতে খালি ইউনিয়ন অফ ইন্ডিয়া অবজেকশন কৰা নাছিলে various other personal মানে যিবিলাক মুসলিম পার্সোনাল বোর্ড বা various other religious বিলাকেও কিন্তু অবজেকশন কৰিছিলে আৰু মই এটা কথা জনাই দিও during this entire course of procedure our Assam government has also submitted a letter objecting this for not allowing this same sex marriage হয় মানে পয়েন্ট টু কি আপনি কি মানে এটা সাপোজ মই জিবিলাক যে মুসলিম জেনেকে যে পার্সোনাল ল বোর্ড বিলাক যে জিবিলাকে লিখিছে এতিয়া উচ্চতম ন্যায়ালয়ৰ কথাটো হৈছে তেওঁলোকে ল এখন আইন এখন প্ৰণয়ন নকৰে আইন প্ৰণয়ন কৰা কামটো কিন্তু সংসদৰ সাওক হেতু হে যেতিয়া কোর্ট বহুতে কোর্টে CJI আৰু জাস্টিস কল those who are in agreement of the judgment even though তেখেতেও কৈ দিছে that we will not make law we will just only interpret it based on the separation of power between the judiciary and the legislature exactly aru etu অবধাৰিত আছিল quite obvious etu আহিবলগীয়া আছিল হয় সাও পাঁচজনীয়া বেঞ্চে অলৰেডি ট্ৰান্সজেন্ডাৰ ম্যাৰেজ লিগেলাইজ কৰি থৈ দিছে হয় ৰেষ্ট হোমোসেক্সুৱেলৰ যিবিলাক আদাৰ ক্যাটেগৰিজ আছে এটা যদি আমি আপনি যেটো LGBTQIA+ আপনি প্লাস এটা আমাৰ দৰ্শকৰ কাৰণে উটেইখিনি অলপ ডিক্লেয়াৰ কৰি দিও হ্যাঁ LGBT means L stands for lesbian G stands for gay B for bisexual T for transgender I for intersex তাৰ এপিছটো আৰু আছে asexual pansexual many other categories but supreme court আজি specifically T category to specified কৰি পেলে সাইট কৰিলে rest of the lesbian gay bisexual and other persons হিয়তৰ কাৰণে সুপ্ৰিম কোৰ্টে স্পেসিফিক্যালি কৈছে that is not our duty that is the duty of the legislature যদি বিচাৰে তেনে হলে as per the মানে solicitor general in consultation with the union of india along with the cabinet secretary will form a committee আৰু হেই কমিটিটোৱে ৰেকমেন্ডেশন কৰিব কিন্তু চাওক ইয়াতে আৰু এটা কথা কি সুপ্ৰিম কোৰ্টে বাৰে পটি এটা কথা কৈছে যে
to far as the extent of a civil union, that will remain valid. But so far as the context of marriage, it will be invalid for the homosexual persons. Regarding civil union or kotha jitu koise, civil union or kotha tu civil union অনুমতি প্ৰদান কৰা বা ন্যায্যতা প্ৰদান কৰা হৈছে সিভিল ইউনিয়ন মানে আছে দুজন সমকামী পুৰুষে বা দুজন সমকামী ব্যক্তিয়ে একেলগে যদি থাকিব বিচাৰে ইউনিয়ন অৰ্থাৎ একেলগে থাকিব লিভ ইন ৰিলেশনত কোনো সমস্যা থাকিব নোৱাৰে আৰু মই ভাবো যে এই সিভিল ইউনিয়নৰ কথাটো আজি প্ৰয়োজন নাছিলে বিকজ এই সিভিল ইউনিয়নৰ কথাটো অলৰেডি নৱতেজ জোহাৰৰ কেছত কোৱা হৈছে নতুন নাই একো আজি জাজমেন্টত একো নতুন নাই সমকামী বিবাহক বৈধতা প্ৰদান কৰা হোৱা নাই স্পেশাল মেৰিজ এক্টক সংশোধনী ঘটাই সমকামী লোকসকল তাত অন্তৰ্ভুক্ত কৰা হোৱা নাই আৰু সমকামী ব্যক্তিয়ে যদি একেলগে থাকিব বিচাৰে দুজন সমকামী ব্যক্তিয়ে যদি একেলগে থাকিব বিচাৰে তেওঁলোকে একেলগে থকাত অসুবিধা নাই পূৰ্বতেই ভাৰতীয় দণ্ডবিধিৰ 377 নস্যাৎ কৰা হৈছিল গতিকে দুজন সমকামী ব্যক্তিৰে যদি যৌন সম্পৰ্ক স্থাপন কৰে সেয়া তাকো অপৰাধ হিচাপে গণ্য কৰা নহয় গতিকে সেইবোৰ দৃষ্টিকোণৰ পৰা আজিৰ যি উচ্চতম ন্যায়ালয়ৰ জাজমেন্ট আহিলে এই জাজমেন্টৰ নতুনত্ব একে নাছিলে সিভিল ইউনিয়ন দুজনগৰাকী সমকামী ব্যক্তিয়ে যদি একেলগে থাকিব বিচাৰে থাকিব পাৰে কিন্তু সেই একেলগে থকাটোক সিভিল ইউনিয়নটোক বিবাহ বুলি স্বীকৃতি প্ৰদান কৰা নহব কিন্তু অন্যান্য যিসমূহ সামাজিক সুৰক্ষা ৰেচন কাৰ্ড বেংক একাউন্ট জয়েন্ট বেংক একাউন্ট ইত্যাদি প্ৰদান কৰা হ'ব কিন্তু সমস্যাটো আহিব সেই দুজন একেলগে থাকিলে তেওঁলোকৰ এজনে যদি আনজনক অত্যাচাৰ কৰাজন ভুক্তভোগীজনক কেনেকৈ আইনে সুৰক্ষা প্ৰদান কৰিব কেনেকৈ আশ্ৰয় দিয়া হ'ব সেইবোৰ কথা পাতিম কিন্তু ল'ব লাগিব এটা বাণিজ্যিক বিৰতি শীঘ্ৰে ঘূৰি আহিম